এনেকৈ কেমেৰাৰ সন্মুখত এজনী মহিলাই এনেকৈ কি কৰিছে, এনেকৈ মেচ মাৰি বাইকত বাইক জ্বলাই দিছে। এইটোতো হ'বলৈ দিয়া নহ'ব। দুগৰাকী মহিলা থানা ময়ৰাবাৰী থানা আক্ৰমণ কৰা দেখি থাকিব। এইটো তেজত আছে কিছুমান মানুহৰ তেজত আছে। গতিকে এইটো কৰি মানে তেওঁলোকে এইটো আখৰিক তৃপ্তি পায়। কিন্তু যোৱা অলপ দিনটো কৰিব নোৱাৰা হ'ল, বিশেষকৈ যোৱা এক বছৰটো কৰিব পৰা নাই। যোৱা এক বছৰটো পলাব লগা হৈছে চোৰ ডকাইত। গতিকে তেজৰ অলপ ক্ষোভ যদি আছিলে সেইখিনিৰ বহিঃপ্ৰকাশ ঘটাইছে কালি। ইয়াক হ'বলৈ দিয়া নহ'ব, ইয়াক কোনো পৰ্যায় হ'বলৈ দিয়া নহ'ব। মই আকৌ কৈছোঁ, মই কঠোৰ নগাঁও জিলাৰ গাৰ্জেন মন্ত্ৰী হিচাপে কৈছোঁ, SPক কৈছোঁ, DCক কৈছোঁ, ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো আলোচনা কৰিছোঁ, অতি কঠোৰ সিদ্ধান্ত ল'ম আৰু এনেকৈ কাকোৱে ভৱিষ্যতে থানা আক্ৰমণ কৰিবলৈকে নিদিওঁ। এই শেষ থানা আক্ৰমণ হ'ব, সকলোকে সতৰ্ক হ'বলৈকে মই সতৰ্কবাণী শুনিছোঁ। আজি আপোনালোকে দেখিছেই নহয়, মৰ্ণিং শ্ব'জ দা দিয়ে দেখিছেই আৰু হ'ব। এনেকুৱা কৰিলেতো এভিকশ্যন হ'বই। এনেকুৱা কৰিলে থানা আক্ৰমণ কৰিবলৈকে সাহস কৰিব, তাৰ বিৰুদ্ধে আৰু এনেকুৱা এভিকশ্যন হ'ব। থানা আক্ৰমণ কৰিবলৈ সাহস কৰিব, পুলিচক যদি মানুহে মাৰে তাৰপাছত কিবা আইন শৃংখলা থাকিব নেকি? পুলিচক যদি মানুহে মাৰিবলৈ যায়, থানাখন জ্বলাই দিবলৈ যায়, আইন শৃংখলাৰ কিবা কথা থাকিব নেকি? গতিকে ইয়াক হ'বলৈ দিয়া নহ'ব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰৰ দিনত ইয়াক হ'বলৈ দিয়া নহ'ব। এনেকুৱা মানুহক সতৰ্ক কৰি দিছোঁ, এনেকুৱা যাতে আৰু কৰিবলৈ সাহস নকৰে, এনেকুৱা শাস্তি দিম, এনেকুৱা কৰিবলৈ আৰু কোনো সাহস নকৰিব। সেইটোৱেইতো কৈছোঁ, গোটেই এইটো কথাবিলাক তেনেকুৱাই, গোটেইবিলাক এই কথাবিলাকো জড়িত। সেই আছামীৰ কোনোবা মানুহেওতো কৰিব পাৰে, গোটেই কথাবিলাকে জড়িত। মই সেইকাৰণে কৈছোঁ এইটো লাষ্ট ইঞ্চিডেণ্ট হ'ব, মানে থানা এটেকৰ লাষ্ট ইঞ্চিডেণ্ট হ'ব, অসমত আৰু হ'বলৈ দিয়া নহ'ব। এনেকুৱা শাস্তি দিয়া হ'ব, মানুহে এইটো কৰিবলৈ ভয় খাব। মই কৈছোঁ নহয়, এই জাগাবিলাকত আপোনালোকে জাগাবিলাকৰ অলপ চাব, হিষ্ট্ৰী চাব, এইখিনি জেগাত আগতেও থানাত আক্ৰমণ হয়, এইখিনি জেগাত পুলিচক আক্ৰমণ হৈয়ে থাকে এইবিলাক জেগাত। কিন্তু অলপ দিন কৰিব পৰা নাই, অলপ দিন কৰিব পৰা নাই, যদি এনেকুৱা বিশেষ কিছুমান মানুহৰতো তেজ গৰম হৈ আছে, সেই তেজ গৰমক ঠাণ্ডা কৰি দিয়া হ'ব। এবাৰ অলপ চাওঁ আৰু ওলাব, আৰু অলপ ৰিপৰ্ট ওলাব আছে। কিন্তু মই আকৌ কৈছোঁ, থানা আক্ৰমণ কৰিবলৈ অসমত কাকোৱে দিয়া নহ'ব। দিছ ইজ দ্য লাষ্ট ইঞ্চিডেণ্ট, দিছ উইল বি দ্য লাষ্ট ইঞ্চিডেণ্ট ইন আসাম অফ এটেকিং এ পুলিচ ষ্টেচন। চাওক, অভিযোগ মই কোনটো কৈছোঁ, অভিযোগ তেওঁলোকে দিছে তাৰ তদন্ত কৰিলোঁ হয়, অভিযোগ দিছে তদন্ত কৰিলোঁ হয়। থানাখন মাৰিবলৈ আপোনাক কোনোবাই দিব নেকি? থানাখন ভাঙিবলৈ কোনোবাই দিব নেকি? অভিযোগ দিছে তাৰ তদন্ত হ'ল হয়, মই অস্বীকাৰটো কৰা নাই। কোনোবাই অভিযোগ দিছে তদন্ত হ'ল হয়, কিন্তু অভিযোগৰ তদন্ত নাই, পুলিচ থানা জ্বলাই দিব আৰু কেমেৰাৰ সন্মুখত এনেকৈ মেচ মাৰি বাইক জ্বলাই দিব, সেইটো টলৰেট কৰা নহ'ব। মই আপোনালোকক এইটোৱে কৈছোঁ, এইটো টলৰেট কৰা নহ'ব। দিছ উইল বি দ্য লাষ্ট ইঞ্চিডেণ্ট অফ এটেকিং অফ এ পুলিচ ষ্টেচন ইন দ্য ষ্টেট অফ আসাম।